আপুনি টিথ গ্ৰাইণ্ডিং বা ব্ৰাক্সিজিমৰ সমস্যাত ভুগি আছে নেকি, যাক আমি অসমীয়াত দাঁত কিটকিটাই থকা বুলি কওঁ। আপোনাৰ যদি এইটো সমস্যা হৈ আছে, আজি মই আপোনাৰ এইটো সমস্যা দূৰ কৰা দুটা বহুত বেছি ইজি আৰু ইফেক্টিভ এক্সাৰসাইজ শিকাম। প্ৰথম এক্সাৰসাইজটো হ'ল আপুনি আপোনাৰ হাতৰ এটা আঙুলি আপোনাৰ জাইগমেটিক বোন বা আপোনাৰ হনুৰ তলত ৰাখিব, ৰাখি ভালকে হেঁচি ধৰিব। হেঁচি ধৰি আপুনি আপোনাৰ মুখখন খোলা আৰু বন্ধ কৰিব। আৰু আপুনি এনেকৈ এক্সাৰসাইজটো 15 পৰা 30 বাৰলৈ ৰিপিট কৰিব। 2 নম্বৰটো হ'ল এটা মাছাজ টেকনিক। টেকনিকটো ব্যৱহাৰ কৰাৰ বাবে আপুনি আপোনাৰ হাতৰ দুটা আঙুলি এনেকৈ ল'ব, লৈ এইখিনি অংশত ৰাখিব। ৰাখি আপুনি ওপৰৰ পৰা তললৈ এনেকৈ মাছাজ কৰিব। আৰু আপুনি এনেকৈ টেকনিকটো 2 পৰা 3 মিনিট সময় ৰিপিট কৰিব। এই এক্সাৰসাইজ আৰু মাছাজ টেকনিকটো আপুনি যেতিয়া কৰিব লয়, আপোনাৰ মুখৰ চিউইং মাসল মানে আপুনি খাদ্য খাবৰ বাবে ব্যৱহাৰ কৰা মাংসপেশীবিলাক লাহে লাহে ৰিলেক্স হ'ব ধৰে আৰু ইয়াত ব্লাড সাৰ্কুলেশন বাঢ়িব ধৰে আৰু তাৰ ফলত আপোনাৰ দাঁত কিটকিটাই থকা সমস্যাটো লাহে লাহে কম হোৱা দেখা দিয়ে। বহুত জৰুৰী ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব। থেংক ইউ।